My dear students, welcome to the class. Okay. अच्छा আজি ক্লাছটো আমি ষ্টাৰ্ট কৰিম এটা প্ৰব্লেমেৰে ওকে আচ্ছা প্ৰব্লেমটো এইটো এই বুকখনৰ পেজ নম্বৰ 79 কোৱেশ্চন নম্বৰ 33 টো আমি আজি ডিসকাস কৰিম ফাৰ্ষ্ট তো চোৱা কোৱেশ্চনটো এনেকুৱা ধৰণে দিয়া আছে if A, B and C are three mutually exclusive and exhaustive events find probability of B if 1 by 3 into probability of C is equal to half into probability of A is equal to probability of B. আচ্ছা কোৱেশ্চনটো তোমাক কি কৈছে যে A B C তিনটা ইভেন্ট তোমাক দিয়া আছে আৰু ইভেন্ট গিটা তোমাৰ কি কৈছে মিউচুয়ালি এক্সক্লুসিভ আৰু এক্সক্লুসিভ আৰু তোমাক এটা দিয়া আছে ৰিলেশন A B C তিনটা ইভেন্টৰ মাজত এটা ৰিলেশন দিয়া আছে তো এতিয়া তুমি এই গুটেখিনি ইউজ কৰি কন্ডিশনস প্লাস ৰিলেশন ইউজ কৰি তুমি ইভেন্ট B ৰ probability ভ্যালুটো উলিয়াব লাগে ক্যালকুলেট কৰিব লাগে তো ইয়াত এটা অকমান প্ৰসিডিউৰটো বেলেগ ইয়াত আমি ৰেশিও ফেভাৰেবল নম্বৰ বা এক্সক্লুসিভ নম্বৰ ৰেশিও লৈ পেলাই কৰিব দৰকাৰ নাই তো আমি ইয়াৰ পৰাই কৰিব লাগিব ইভেন্ট বি probability ভ্যালুটো ক্যালকুলেট কৰিব লাগে তো কেনেকৈ কৰিম চোৱা ইয়াত আমাক এটা কি কৈছে প্ৰথমতে আমাক কি কৈছে ইভেন্টস আৰ মিউচুয়ালি এক্সক্লুসিভ তো আমি কি লিখিম সিন্স A B C are mutually exclusive since events are A B C are mutually exclusive therefore A intersection B intersection C is equal to phi A intersection B intersection C is equal to phi hobo taro ponche tomar A intersection B is equal to phi to A intersection C is equal to phi tomar B intersection C is equal to phi hobo karon events kita mutually exclusive next come to the second point exhaustive events kita exhaustive ta mane ki bujhaise since A B C are exhaustive events therefore A union B union C exhaustive event hole amar condition to ki je A union B union C is equal to S ঠিক আছে তো এতিয়া সোয়া আমি এটা কি কৰিম probability of A union B union C is equal to probability of S এতিয়া A union B union C এটো হৈছে এডিশন থিওৰামটো আমি ইয়াত এটা এপ্লাই কৰিম ঠিক আছে ইভেন্টস এডিশন থিওৰাম এপ্লাই কৰিম আৰু আমাক কি কৈছে A B C ইভেন্ট গিটা কি হয় মিউচুয়ালি এক্সক্লুসিভ তো আমাৰ মিউচুয়ালি এক্সক্লুসিভ হলে A union B union C এডিশন থিওৰামটো আমাৰ ৰিজাল্টটো যেটো হয় হেটো ইউজ কৰিম তো ইয়াত আহিব কি probability of A plus probability of B plus probability of C A কাৰণ বাকিখিনি 0 হৈ যাব কাৰণ ইন্টাৰসেকশন পাৰ্টস বিলাক সব 0 হলে কনভাৰ্ট যাব কাৰণ মিউচুয়ালি এক্সক্লুসিভ হয় সো probability থাকিব অকল তিনটা পাৰ্ট তো probability of S is equal to 1 হয় total probability 1 বা তুমি এটো sure event probability হটাই 1 হয় তো তুমি এটো এনে ধৰণে লিখিলা এতিয়া নেক্সট তোমাৰ কি আহিব সোৱা এটা ৰিলেশন দিয়া আছে আমাক এটা উলিয়াব লাগে ইভেন্ট বি probability হা তো ইভেন্ট বি probability টো তুমি উলিয়াব লাগে তো ইয়ে নেক্সট স্টেপ টো তোমাৰ কি হ'ব বি ইভেন্টৰ probability টো লাগে সো আমি বি টো ৰাখিম বাকি এ আৰু সি বি লে কনভাৰ্ট কৰিম ঠিক আছে আৰু কনভাৰ্ট কৰোতে কেনেকৈ ধৰণে কৰিম আমি এই ৰিলেশনটো ইউজ কৰিম তো probability of A তো probability of A event of B লে যদি কনভাৰ্ট কৰা তেতিয়া কি আহিব probability of A is equal to তেতিয়া কি হ'ব 2 in twice in probability of B ঠিক আছে আমি মানে কি কৰিম ইভেন্ট B probability হে কোৱেশ্চনটো সুধিছে সো আমি কি কৰিব লাগিব A আৰু C ইভেন্টক B লে কনভাৰ্ট কৰিব লাগিব তো তেতিয়া আমাৰ কি হ'ব ৰিজাল্টটো probability of B A প্লেছত আমি কি লিখিম probability of A যদি আমি B লে কনভাৰ্ট কৰো তেতিয়া আমাৰ এটো আহিব 2 into probability of B plus এটো বস্তু সেমে ৰাখা কাৰণ আমাক B ইভেন্টৰ probability লাগে plus C এতিয়া B লে কনভাৰ্ট কৰা আমাৰ এই ৰিলেশনটো ইউজ কৰি তাৰ মানে কি আহিব probability of C is equal to 3 into probability of B 3 into probability of B আমি এটো এই ৰিলেশনটো ইউজ কৰি ইয়াত আমি ভ্যালু গিটা উলিয়াই ললো কাৰণ আমাক ইভেন্ট A ইভেন্ট B probability টো হে কোৱেশ্চনটো সুধিছে এতিয়া সাবা হা is equal to 1 ইয়াত তুমি 1 লিখা this implies that 2 3 6 into probability of B is equal to 1 this implies that
probability of b is equal to 1/6 এনেকুৱা ধৰণৰ কিছুমান প্ৰবলেমো তোমালোকৰ পাব পাৰা ঠিক আছে সো এটো এটা অলপ বেলেগ টাইপৰ প্ৰবলেম সলভ কৰিলো নেক্সট আমাৰ টপিকটো হ'ব আজি আমি ডিসকাস কৰিবলৈ বিচৰা আজি টপিকটো হৈছে আমি মেইন এটো আগৰ ক্লাছটোহে মই জাস্ট ৰিপিট কৰিছিলো আমি আজি ডিসকাস কৰিম কন্ডিশনাল probability conditional or dependent conditional or dependent আচ্ছা আমি যেবিলাক এতিয়ালৈকে প্ৰবলেম সলভ কৰি আছো এফিলা হৈছে সব আনকন্ডিশনাল অৰ ইন্ডিপেন্ডেন্ট ইভেন্ট আৰু আনকন্ডিশনাল অৰ ইন্ডিপেন্ডেন্ট ইভেন্টৰ probability ভ্যালু ক্যালকুলেট কৰিছো এতিয়া আহিব কন্ডিশনাল অৰ ডিপেন্ডেন্ট ইভেন্ট আৰু হে কন্ডিশনাল অৰ ডিপেন্ডেন্ট ইভেন্টৰ probability ভ্যালু ক্যালকুলেশনটো কেনে ধৰণে কৰিম এটো অকনমান বেলেগ হয় টাইপটো দেই আচ্ছা সোয়া এটো মানে কেনেকুৱা হয় সোয়া টাৰ্মটোৰ পৰা তুমি তোমালোকে আইডিয়া কৰিব পাৰিছা কন্ডিশনাল বা ডিপেন্ডেন্ট তাৰ মানে কি ডিপেন্ড কৰিব কন্ডিশন এটা থাকিব এটা কন্ডিশন থাকিব ডিপেন্ড কৰিব ঠিক আছে তো ইয়াত হ'ব কেনেকুৱা ধৰণৰ যে তাৰ মানে অকাৰেন্স অফ সাপোজ ইভেন্ট সাপোজ এটা ইভেন্ট মই তোমাক সাপোজ ডিফাইন লিখিছো সাপোজ এ আৰু বি দুটা ইভেন্ট আছে ঠিক আছে এতিয়া কন্ডিশন এটা থাকিব লাগিব আৰু ডিপেন্ড কৰিব এতিয়া যদি তোমাক সোৱা if occur suppose a and b are any two events defined on the same sample space এতিয়া if occurrence of a কোনোবা এটা if occurrence of a depends on the occurrence of b then event a is called conditional or dependent event তাৰ মানে যদি event a b ওপৰত ডিপেন্ড কৰে if occurrence of a depends on the occurrence of b then event a is called conditional or dependent event ঠিক আছে আৰু এটো লিখে কেনেকে and it is written as a given b আমি এটো এনে ধৰণে লিখিম যদি a b ওপৰত ডিপেন্ড কৰে বুজি পাছনে যদি a b ওপৰত ডিপেন্ড কৰে তেতিয়া ইভেন্ট a কন্ডিশনাল অৰ ডিপেন্ডেন্ট ইভেন্ট বুলি ক'ব আৰু এটো লিখিম আমি এনে ধৰণে আৰু যদি b a ওপৰত ডিপেন্ড কৰে if the event b depends on a b যদি a ওপৰত ডিপেন্ড কৰে তেতিয়া আমি বস্তু ইভেন্টটো এটো হল ইভেন্ট এবিলাক ক'ব কন্ডিশনাল ইভেন্ট conditional event ঠিক আছে এবিলাক conditional or dependent event তো event a যদি b ওপৰত ডিপেন্ড কৰে তেতিয়া আমি লিখিম a given b b event যদি a ওপৰত ডিপেন্ড কৰে তেতিয়া আমি লিখিম এনে ধৰণে b given a ঠিক আছে সো এবিলাক হৈছে conditional event এতিয়া conditional eventৰ probability value টো কেনে ধৰণে ক্যালকুলেট কৰিম conditional event বুলি ক'লে এতিয়া সোৱা So conditional event to eto তোমাক এটা কন্ডিশন দিয়া থাকিব if given that এনেকুৱা কিছুমান words question টোত থাকিব তোমালোকে হেতু question টো পঢ়িয়ে গম পাই যাবা হেতু conditional event নে unconditional event unconditional or independent conditional or dependent আচ্ছা সোৱা এটো এটা বস্তু কেনে ধৰণে উলিয়াইছোৱা probability value to উলিয়াব লাগে হা probability of a given b এটো হৈছে conditional event ঠিক আছে এটো আমি এনে ধৰণে লিখিম এই কন্ডিশনটো কেনেকুৱা ধৰণে যে event a b ওপৰত ডিপেন্ড কৰিছে ঠিক আছে event a depends on the occurrence of event a depends on the occurrence of the event b so it whole conditional এতিয়া এই conditional event ৰ probability value টো আমি কেনে ধৰণে ক্যালকুলেট কৰিম so এটো হৈছে probability of occurrence of a given that b has already occurred তো এই বস্তুটোৰ মিনিং টো এটো
ঠিক আছে A given B একচুৱেলি তোমালোকে যেতিয়া মই এটা প্ৰব্লেম কৰিম নহয় প্ৰব্লেম এটা মই দিলে তোমালোকে বস্তুটো ক্লিয়াৰ হৈ যাব A given B means occurrence of A given that এইটো হ'ল এটা কণ্ডিশ্যন এই কণ্ডিশ্যনটোৰ ওপৰত বেছ কৰি given that B has already occurred তো B ইভেণ্টৰ ওপৰত বেছ কৰিহে তুমি ইভেণ্ট এৰ probability ভেলুটো কেলকুলেট কৰিব লাগিব তো সেইটো হ'ল কণ্ডিশ্যন সেইকাৰণে কয় এইটো কণ্ডিশ্যনেল ইভেণ্ট আৰু এইটো হ'ল probability B লিখিলে এইটো probability হ'ব তো ইয়াৰ ফৰ্মুলাটো হৈছে কি চোৱা এইটো ইজুকালটো হ'ব n A intersection B divided by n B ঠিক আছে এতিয়া তুমি এটা কাম কৰা A intersection B divided by ns divided by nb divided by ns চোৱা এটো আমি লিখিলো এটো বুজি পাইছা সকৈ A given B means conditional event তো এটো আমি লিখকম এনে ধৰণে কম যদি আমি কম ভাৰ্বেলি ক'ব লাগে তো ইয়াত এতিয়া আমাৰ ৰিজাল্টটো ফৰ্মুলাটো আমাৰ কি আহিব কেনে ধৰণে আমি কৰিম এটা ৰিজাল্ট আছে তো ৰিজাল্টটো কি যে চোৱা n A intersection B divided by nb এটা ৰিজাল্ট এটো হয় কিছুমানত আমি কেতিয়াবা এই ৰিজাল্টটো ইউজ কৰিম n A intersection B divided by nb তাৰ মানে এটো কি বুজাইছে n A intersection B এটো কি বুজাইছে ফেভাৰেবল নাম্বাৰটো বুজাইছে ফেভাৰেবল নাম্বাৰ কিহৰ বুজাইছে ফেভাৰেবল নাম্বাৰ তো A intersection B ইভেন্টৰ ফেভাৰেবল নাম্বাৰটো ডিনোট কৰিছে A n A intersection B are A expression to meaning to us number of favorable outcomes for the occurrence of the event A intersection B to arrow NB এটো হল তোমাৰ B event or favorable number B event of favor কৰা total যিমান গিটা sample points থাকিব হে total number টো তো এটো হ'ব number of favorable outcomes for the occurrence of the event B তো এটো favorable number টো ডিনোট কৰে তো এতিয়া এটা হল ৰিজাল্ট আমাৰ এটো n A intersection B divided by nb A given B যদি থাকে A given B এই কন্ডিশনাল ইভেন্টত B টো হৈছে তোমাৰ কন্ডিশনত আছে আৰু A টো হৈছে A given B এটো যে আমি লিখিছো নহয় ইয়াত এটা আমাৰ কোনটো ৰিকোয়াৰ্ড আৰু কোনটো গিভেন বুজি পাইছা নে ইয়াত আমাৰ A ইভেন্ট A হৈছে ৰিকোয়াৰ্ড ইভেন্ট আৰু B ইভেন্টটো হৈছে গিভেন ইভেন্ট B ইভেন্টৰ ওপৰত বেছ কৰি ইভেন্ট A probability ভ্যালুটো আমি ক্যালকুলেট কৰিব লাগিব ঠিক আছে so that's why A is called or A is the required event and B is the given event ঠিক আছে so এতিয়া আমাৰ হেকানে সোয়া is a given event to হে ইয়াত ডিনোমিনেটৰত এই বস্তুটো আহে B event to আহে favorable number B favorable number to আমি ইয়াত লিখো next so এতিয়া এই দুইটা পাৰ্টকে নিউমাৰেটৰ ডিনোমিনেটৰ দুইটা পাৰ্টকে মই এক্সপজিটিভ নাম্বাৰটো এদি মই ডিভাইড কৰিছো সাপোজ ঠিক আছে তো এক্সপজিটিভ নাম্বাৰে মই নিউমাৰেটৰ ডিনোমিনেটৰ দুইটা পাৰ্টকে যেতিয়া ডিভাইড কৰিম তেতিয়া মোৰ ৰিজাল্টটো কি আহিব n A intersection B divided by ns তাৰ মানে A intersection B event of favorable number divided by expositive number তাৰ মানে এটো কি হয় তোমালোকে হে ডেফিনিশনটোলে মনত পেলোৱাছন ম্যাথমেটিক্যাল ডেফিনিশনটো আমি কি পাৰিছিলো favorable number divided by expositive number আহিছিলে মানে নহয় তো ইভেন্ট এটা favorable number আৰু expositive number ৰেশিও পালে আমি হেতু ইভেন্টৰ probability ভ্যালুটো আমি পাই যাও তো ইয়াত এতিয়া তোমাৰ A intersection B ইভেন্টৰ এটো favorable number আৰু এটো হৈছে তোমাৰ expositive number তো এই পাৰ্টটো এতিয়া তেন্তে আমাৰ কি আহিব probability of A intersection B divided by ঠিক এটো এটো nb divided by ns তাৰ মানে এটো B ইভেন্টৰ favorable number divided by expositive number তাৰ মানে probability of B তো এটা ৰিজাল্ট এটো হয় ঠিক আছে তো আমি দুটা ৰিজাল্ট পাম সো A given B কন্ডিশনাল ইভেন্টৰ probability ভ্যালু ক্যালকুলেশনৰ কাৰণে আমি দুটা ৰিজাল্ট ইউজ কৰিব পাৰো এটো কোৱেশ্চনটোৰ পৰা আহি যায় তুমি কোনটো আহিল মানে চুজ কৰিবা আৰু এটো ইয়াত probability ভ্যালুটো আহে ইয়াত তুমি ফেভাৰেবল নাম্বাৰটো লৈও উলিয়াব পাৰা সো এটো হল তোমাৰ ফৰ্মুলা ঠিক আছে কিন্তু ইয়াত এটা কথা আছে সোৱা এই ডেফিনিশন তো মানে ৰিজাল্টটো তোমাৰ কি হ'ব লাগিব probability of B ইভেন্টৰ probability ভ্যালুটো greater than 0 হ'বই লাগিব B ইভেন্টৰ probability ভ্যালু কেতিয়াও 0 হ'ব নোৱাৰে যদি B ইভেন্টৰ probability ভ্যালুটো যদি 0 হৈ যায় যদি 0 হৈ যায় তাৰমানে হেতু কি মিনিং কৰিব B ইভেন্টটো impossible event তো impossible eventৰ ওপৰত কেতিয়াও কন্ডিশন এটো এনে ধৰণে নিদিয়ে
বি কণ্ডিশ্যনটো আমাক কিহৰ ওপৰত দিছে বি ওপৰত দি পেলাই আমি ইভেণ্ট এৰ ভেলুটো উলিয়াব লাগে তো তুমি যিটো কণ্ডিশ্যন দিয়া থাকিব সেই কণ্ডিশ্যনত থকা ইভেণ্টটো কেতিয়াও ইম্পচিবল ইভেণ্ট এটা নহয় সেইকাৰণে তোমাৰ কি হয় বি ইভেণ্টৰ প্ৰবেবিলিটি ভেলুটো গ্ৰেটাৰ দেন 0 হ'ব লাগিব এই কেছটোত ঠিক আছে চ' এইটো হ'ল এটা ফৰ্মুলা কণ্ডিশ্যনেল ইভেণ্ট কণ্ডিশ্যনেল প্ৰবেবিলিটি দেই এইটো হ'ল কণ্ডিশ্যনেল ইভেণ্ট এ গিভেন বি A given B is to এইটো হ'ব তোমাৰ কণ্ডিশ্যনেল ইভেণ্ট আৰু P উইদিন ব্ৰেকেট A given B হ'ব কণ্ডিশ্যনেল প্ৰবেবিলিটি এতিয়া একেধৰণে তুমি যদি এইটো বস্তু উল্টা কৰি লিখি দিয়া তাৰমানে কি লিখা B given A লিখিছিলোঁ A given B তো B given A বুলি লিখা Similarly তুমি যদি B given A বুলি লিখা তাৰমানে এইটো কি বুজাব occurrence of B occurrence of B given that A has already occurred ইয়াত A টো হৈছে কণ্ডিশ্যনত আছে B টো ৰিকুৱায়াৰ্ড ইভেণ্ট ঠিক আছে তাৰমানে B ইভেণ্টৰ প্ৰবেবিলিটি ভেলুটো তুমি উলিয়াব লাগিব তো ইয়াত তেতিয়া তোমাৰ কি আহি যাব ডিনমিনেটৰত এন A আহিব তুমি বোথ সাইডকে তুমি কি কৰিলা এক্সপজিটিভ নাম্বাৰেদি ডিভাইড কৰিলা ঠিক আছে তো তেতিয়া আমি কি পাম প্ৰবেবিলিটি অফ A ইন্টাৰসেকশন B ডিভাইডেড বাই probability of A তো probability of A or probability of A ইয়াত এটো কন্ডিশনত আহি গল নাই তো probability of A greater than 0 ঠিক আছে তো এটো হল তোমাৰ কন্ডিশনাল ইভেন্টৰ এটো কনসেপ্ট আচ্ছা এই কন্ডিশনাল ইভেন্টটো তুমি এটা মই দুটা কেছৰ ওপৰত মই তোমালোকক ডেফিনিশনটো এক্সপ্লেইন কৰিলো এটো তোমাৰ মোৰ দেন 2 ইভেন্টছৰ টু তোমাৰ এপ্লিকেবল হয় এটো এপ্লাই কৰিব পাৰি কন্ডিশনাল ইভেন্টটো সাপোজ তোমাৰ তিনটা ইভেন্ট দিয়া আছে ঠিক আছে সাপোজ তোমাৰ তিনটা ইভেন্ট দিয়া আছে A B C আচ্ছা এটো তিনটা ইভেন্টৰ এতিয়া নালাগে পিছত কৰিম আচ্ছা এটা মই এটা প্ৰবলেম দি দিও তেতিয়া তোমালোকৰ বস্তুখিনি ক্লিয়াৰ হ'ব চাবা হা So, a book page number 78, question number 29. Eto moi discuss koribole loisu. So, question to ki kose so, what is the probability that in 2 throws of a fair die 6 appears in both the throws if the first throw has shown 6 already? Question to so. Question to ki kose what is the probability that in 2 throws of a fair die in 2 throws of a fair die মানে কি বুজাইছে ডিফেক্ট ফ্ৰী এটা ডাই যেতিয়া তুমি থ্ৰো কৰিবা দুটা ডাই থ্ৰো কৰিবা two throws of a fair die তুমি 2 times তুমি ডাই এটা থ্ৰো কৰিছা তো তেতিয়া তোমাৰ কি আহিব তো ইয়াত তোমাৰ s কি আহিব 1 1 1 2 1 3 তো এনে ধৰণে তোমাৰ 1 6 2 1 2 2 to 2 6 হলেকে যাব মই কিছুমান পইণ্ট স্কিপ কৰিছো 3 1 3 2 3 3 3 3 4 3 5 3 6 হলেকে আহিলে নেক্সট 4 1 4 2 4 3 4 5 4 6 then 5 1 5 2 5 3 5 4 5 5 5 6 আৰু 6 1 6 2 6 3 6 4 6 6 to there ns is equal to 36 points ami pam question to hoise je what is the probability that in 2 throws of a fair die tumi duta 2 times tumi die to throw korisa tumi 2 dice throw kora 2 dice at a time throw kora aru 1 die 2 times throw kora possible outcomes khini kintu same ahibo point to dhoribo parisa ne tumi eta die 2 times throw kora but তুমি 2 dice one time throw কৰা possible যিখিনি outcomes আহিব same আহিব কিন্তু so এটা কৈছে যে 2 throws of a fair die
Question to so what is the probability that in 2 throws of a fair die 6 appears in both the throws if the first throw has shown 6 already? তাৰমানে তুমি probability to কি উলিয়াব লাগে যে 6 appears in both the throws if etu sabadi if boli eta word di lagai dise if the first throw has shown 6 already. 6 appears in both the throws. আমি এটা probability to উলিয়াব লাগে experiment to কি কৰিছে যে তুমি এটা die 2 times throw কৰিছা এতিয়া কৈছে যে what is the probability that in 2 throws of a fair die 6 appears in both the throws if the first throw has shown 6 already. তো এই ইভেন্টটোতে তুমি probability to উলিয়াব লাগে কোৱেশ্চনটো হেতু ঠিক আছে চোৱা যদি তোমাক এই পাৰ্টটো নিদিলে হয় 6 appears on both the throws আচ্ছা আমি probability কেনে ধৰণে ক্যালকুলেট কৰো আমি প্ৰথমতে কি কৰিম আমাক যিবিলাক দিয়া থাকে কোৱেশ্চনটো যিবিলাক পাৰ্টস থাকিব সেইবিলাকক আমি ইভেন্টস ডিফাইন কৰিব লাগে তো আমাৰ ইয়াত এটা দুটা পাৰ্ট আছে 6 appears in both the throws আৰু এটা দিয়া আছে ফাৰ্স্ট throw has shown 6 already তো দুটা পাৰ্ট আছে তো তুমি কি কৰিবা ফাৰ্স্ট টাইম এই পাৰ্টক তুমি a বুলি ধৰি লোৱা let a be the event of appearing 6 in both the throws আমি তেনে ধৰণে ধৰি লম let a be the event of appearing 6 in both the throws ঠিক আছে এই পাৰ্টক তুমি a বুলি ধৰি ললা আৰু এই সেকেন্ড পাৰ্টক তুমি b বুলি ধৰি লোৱা and b be the event of appearing 6 in the first throw. First throw has shown 6 already. তাৰমানে first time 6 show কৰিব লাগে তো এতিয়া কোৱেশ্চনটো মতে আমাৰ এটা কি কৈছে যদি আমি এই পাৰ্টটোক a বুলি কৈছো সেকেন্ড পাৰ্টটোক b বুলি কলো তেন্তে আমাৰ এতিয়া ইভেন্টটোক আমি কেনে ধৰণে ডিনোট কৰিম তো ইয়াত এটা তেন্তে মোৰ ইভেন্টটো কি হৈ যাব তো ইয়াৰ পৰা এটা মই যদি ইভেন্ট কিটা ডিফাইন কৰাৰ পিছত ইভেন্টস ডিফাইন কৰাৰ পিছত এটা মই এই বস্তুটো মই লিখিম কেনেকে probability of এটুক মই এটা a বুলি কৈছো নহয় তো a কি কৰিম if the first row has shown 6 already এটু হল আমাৰ required event আমি এটা event a probability to উলিয়াব লাগে কোৱেশ্চনটো মতে আৰু given দিয়া আছে যে এটু b probability of a given b এটা আমি যদি ইভেন্টটো লিখো এনে ধৰণে লিখিম ডিফাইন কৰাৰ পাছত ঠিক আছে সো ইয়াৰ ৰিজাল্টটো হল কি n a intersection b divided by n p এটু হল আমাৰ ৰিজাল্ট এতিয়া n a intersection b এতিয়া a আৰু b ৰ আন্ডাৰত কি পইণ্টস আহিব a আৰু b ৰ আন্ডাৰত অহা পইণ্টস খিনি কেতিয়া আমি চুজ কৰিব লাগিব তো হেখিনি কেনে ধৰণে কৰিবা তো a is equal to কি হ'ব a কি কৈছে event of appearing 6 in both the throws তাৰমানে দুইটাতে 6 শো কৰাৰ event of appearing 6 in both the throws দুইটাতে 6 শো কৰিব লাগে তো দুইটাতে 6 শো কৰা পইণ্ট অকল এটোৱে আছে এটা পইণ্টে আছে 66 তো ইয়াত তুমি 66 বুলি লিখিলা ঠিক আছে a আন্ডাৰত এটো আহিলে b আন্ডাৰত কি পইণ্ট আহে সোৱা b টোৱে কি মিনিং কৰিছে appearing 6 in the first row তো ফার্স্ট টাইম যদি 6 শো কৰিব লাগে ফার্স্ট টাইম 6 অহা পইণ্টস খিনি তো ফার্স্ট টাইম 6 অহা পইণ্টস এখিনি আহিব ফার্স্ট টাইম এটো ফার্স্ট এটো সেকেন্ড তো তোমাৰ কি আহিব 61 62 63 64 65 66 so এখিনি হল a আৰু b সেট টু আমি এই ডেসক্ৰিপচন এইটা স্টেটমেন্ট এটা স্যাটিসফাই কৰাকে a আৰু b সেট কিটা আমি বনাই ললো এতিয়া ইয়াত চোৱা n a এটা আমাক লাগে কি আমাক এটা প্ৰবলেমটো সলভ কৰিবলৈ হলে a ইন্টাৰসেকশন b টো লাগে
তো ইয়াত এতিয়া তুমি A ইণ্টাৰচেকশ্যন B টো চোৱা So A intersection B কিমান পাবা A intersection B কমন কি আছে অকল এটা পইণ্ট আছে কমন এটো হল 6 6 ঠিক আছে তো ইয়াত এতিয়া তুমি চোৱা N A intersection B তাৰ মানে A intersection B ইভেন্টত কেটা নাম্বাৰ আছে পইণ্ট কেটা আছে হেতু বুজায় তো কেটা পইণ্ট আছে অকল এটা আছে তো N A intersection B is equal এটোত আমি 1 পুট কৰিলো আৰু B সেটত কেটা আছে নাম্বাৰ ফেভাৰ কৰা স্যাম্পল পইণ্টস কিমান আছে 6 তো আমি এটো লিখিম 6 সো এটো হ'ব আমাৰ আনসাৰ তো কন্ডিশনাল ইভেন্ট বুলি ক'লে এটো হয় যদি তোমাক অকল এটো কোৱেশ্চনে যদি সুধিলে হেতেন যে তুমি কি কৰিছা 2 টাইমস তুমি এটা ডাই থ্ৰো কৰিছা 2 dice are thrown suppose then তোমাক যদি কোৱেশ্চনটো সুধে দে কোৱেশ্চনটো এনে ধৰণে যদি কৰিলে হয় find the probability of appearing 6 on the 6 on both the throws. Find the probability of appearing 6 on both the throws if you throw 2 die 1 die 2 times. ঠিক আছে তুমি যদি এটা ডাই 2 টাইমস যদি থ্ৰো কৰা তেন্তে both সাইডতে 6 অহাৰ probability-টো ক্যালকুলেট কৰা তোমাক যদি অকল হেতু বুধিলে হয় জাস্ট অকল দুটা ফেসতে 6 শো কৰাটো তেতিয়া হেতু কিন্তু কন্ডিশনাল নহয় বা তোমাক যদি অকল এটো পাৰ্ট সুধিলে হয় in throws of in two throws of a fair die find the probability of getting 6 in the first throw just তোমাক যদি কোৱেশ্চনটো তেনে ধৰণে কৰিলে হয় তাত যদি কোনো if given that এনেকুৱা টাইপৰ ওয়াৰ্ডস যদি নাথাকিলে হেতেন তেতিয়া তোমাৰ হেবিলাক কন্ডিশনাল নহয় আনকন্ডিশনাল অৰ ইন্ডিপেন্ডেন্ট ইভেন্ট বুলি ক'ব কিন্তু ইয়াত এতিয়া তোমাক কোৱেশ্চনটোত কি কৈছে যে what is the probability that in two throws of a fair die 6 appears in both the throws given that বা if তেনেকৈ ক'ব পাৰে first throw has shown 6 already ঠিক আছে তো তেতিয়া আমি কি কৰিব লাগিব এটো হ'ব কন্ডিশনাল কাৰণ এটা কন্ডিশনৰ ওপৰত বেস কৰিহে তুমি ইভেন্ট এ probability ভ্যালুটো ক্যালকুলেট কৰিব লাগিব তো কন্ডিশনটো কি বুলি কৈছে যে বি টু কন্ডিশনত আছে সো আমি এটো বস্তুটো লিখিম এনে ধৰণে a given b ৰ ৰিজাল্টটো হ'ল এটো n a intersection b divided by n b তো আমি কি কৰিম ঠিক আছে তাৰ পিছত এটা সেট কিটা বনাই লৈ কমন পইণ্টস খিনি চালা কমন পাৰ্টটোত কেটা পইণ্ট আছে ফেভাৰেবল নাম্বাৰটো এটো হ'ল ফেভাৰেবল নাম্বাৰটো 1/6 সো এটোই হ'ল আমাৰ probability ভ্যালু Okay.